সরকারের সকল ধরনের আসনির বঞ্চিত এটি পরিয়াল জরাজীর্ণ বাসগৃহত বসবাস করেছে পরিয়ালটোয়ে। কানহার নাই জনপ্রতিনিধি তথা বিভাগ কর্তৃপক্ষর। হয় শিবসাগর জেলার নাজিয়া গেলেকি দুই নং আদর্শ গাঁৱৰ দৃশ্য এয়া। বিগত 35 বছর এনেদরে বসবাস করে আছে পরিয়ালটিয়ে। স্থানীয় জনপ্রতিনিধি তথা সরকারের আহরি নাই পরিয়ালটির খবর লোবলৈ কেবলমাত্র দুজনীয়া পরিয়ালের সদস্য কেজন পরিস্থিতি করাল গ্রাহত পরি লাহেক মানসিক ভারসাম্য হেরুয়াই পেলাইছে বলে মন্তব্য আগবায় স্থানীয় রাইজে। সরকারক সংবাদ মাধ্যমের যোগেদি পরিয়ালটক সহায় সহযোগ করবলে আহ্বান জানায় স্থানীয় রাইজর বীর লাচিত সেনা নাজিরা মহকুমা সমিতির তরফের পর। চাও আহক আমার এই বিশেষ প্রতিবেদন। শিবসাগর জেলার নাজিরা গেলেকি অঞ্চলত, হয় নাজিয়া গেলেকি অঞ্চলের যে দুই নং আদর্শ গাঁও আছে, সেই আদর্শ গাঁৱৰ এজন ব্যক্তির মই বাসগৃহ পোন প্রথমতে আপনার দেখাব বিচাৰিছো। চকচোন, আপনাদের এটা বাসগৃহ, জরাজীর্ণ বাসগৃহ, যুক্ত বাসগৃহত বসবাস করেছে এওঁ লক্ষী কোঁৱৰক মই দেখাই আছো পোনে পোনে। এওঁর মাতৃ নাম আইসেং কোঁৱৰ। এয়া দেখিছে আপনাদের কি এটা কদৰ্যময় রূপত বসবাস করবলে বাধ্য হয়ে পড়েছে, যেহেতু সরকারের বিভিন্ন আসনি পঞ্চায়েত সমূহে সফল রূপায়ণ হয়েছে বলে সততে দম্ভালি মারি আছে। ঠিক তেনে সময়তে নাজিয়া গেলেকি আদর্শ গাঁৱৰ দুই নং আদর্শ গাঁও এই ব্যক্তিজনের বাসগৃহত যেতিয়া মই আমি উপস্থিত হয়ে আছো, দেখা পাইছে আপনাদের আমি আমি ভিতরলে যাব বিচারিম। দাদা, অকন আমি ভিতরপা আহিলো, এয়া চাওকচোন আপনাদের এটা বাসগৃহের ভিতর আমি যেহেতু সোমাই আহিছো, আপনার আমি দেখাবলে বিচারিম তেখেতর এখন ভালদরে এটা থাকিবলে বিছনা নাই নাই বোলে কোনো এটা চৌখা বোলে ইয়াত খাদ্য সামগ্রী রাঁধি খাবলে কোনো চৌখা এটাও ভালদরে এলাকা নির্মাণ করব পৰা হওয়া অবস্থা নাই। এয়া দেখিছে আপনাদের মই পোনপটীয়াভাবে মই দেখাই আছো আপনাদের। আনটো ৰুমলৈ আমি যাব বিচারিম, মোৰ সতীর্থক মই এফালে এবাৰ দেখাবলৈ অনুরোধ জনাইছো। এয়া দেখিছে বেৰ এখনো নাই, সম্পূর্ণ টিউবালেরা সম্পূর্ণ ঘরটা বেড়ি আছে। হয় দেখা পাই আছে আপনাদের গেলেকি পঞ্চায়েতৰ ফালৰ পৰা এইজন ব্যক্তিয়ে কোনো ধৰণৰ আজিলৈকে কোনো সা সুবিধা পাবলৈ সক্ষম হোৱা নাই। আমি পোনপ্ৰথমতে আমি তেখেতৰ পৰা জানিব বিচাৰিম। দাদা, আপোনাৰ এইটো বাসগৃহ কেতিয়াৰ পৰা আছে? 35 বছৰ। আৰু কোন কোন থাকে? দুজন হয় মা মা। আপুনি আপোনাৰ কিবা চৰকাৰী সুবিধা পাইছে নাই? এতিয়া চৰকাৰী একো পোৱা নাই বুলি শুনিলে আপুনি তেখেতলোকৰ যিজন লক্ষী কোঁৱৰ আছে তেখেতৰ মুখেৰে আপোনাকে শুনিবলৈ পালে। ইয়াৰ মাজতে আৰু স্থানীয় ব্যক্তি আছে, মই তেখেতলোকৰ পৰাও জানিব বিচাৰিম যে দাদা আপুনি নমস্কাৰ, কি ক'ব এওঁলোকৰ ঘৰ? তেওঁলোকক আজি মই দেখাৰ পৰা যিমান মই দেখিছোঁ, জন্ম হৈ মই তেওঁলোকৰ মা দেউতাককো চিনি পাইছিলোঁ। আজি তেখেতলোকৰ আৱাসটোৰে আগতো অকণমান উন্নত আছিলে, তেওঁলোকৰ দেউতাক হেৰুওৱাৰ পিছৰ পৰা তেওঁ মানসিকভাৱে মাকো মানসিক অলপ হেৰি আছে, আৰু আপুনি যিজন ল'ৰা দেখিছে সেইজনৰো মানসিকভাৱে তেওঁ মানে সক্ষম নহয়। আৰু চৰকাৰৰ ফালৰ পৰা আমি দেখা পাওঁ একো সা সুবিধা বা চাউলৰ কাৰোৰ পৰা একো পোৱা নাই। যে চৰকাৰৰ দৃষ্টিত তেওঁলোকৰ ঘৰখন যে আজি যি ৱাৰ্ডৰ যিজন ৱাৰ্ড মানে মেম্বাৰ বুলি কয় তেখেতো আজি তেওঁৰ নাম তালিকাত অন্তৰ্ভুক্ত কৰা নাই বুলি আমি গম পাইছোঁ। আৰু সেয়েহে যে নিউজ সংবাদ মাধ্যমে আমি এষাৰ কথা ক'ব বিচাৰিছোঁ যে তেওঁৰ পৰিয়ালটিক যেন চৰকাৰে যে ভাল চকু দৃষ্টিৰে চাই যেন ঘৰটি নিৰ্মাণ কৰি দিয়ে, লগতে তেওঁলোকৰ পৰিয়ালটো চলিবলৈ এটা ৰেচন কাৰ্ডৰ যোগাযোগ কৰি দিয়ে, সেই চৰকাৰৰ ওচৰত আমাৰ এটা আহ্বান। বিভিন্ন ধৰণৰ আঁচনি ৰাইজৰ বাবে সততে কৈ আহিছে যে চৰকাৰে যে বহু আঁচনি আমি ক'ব হেৰি কৰি আছোঁ লৈছোঁ, যে তেওঁলোকৰ ঘৰটো দেখা পায় আপোনাৰ তেনেকুৱা এটা আমি তেনেকুৱাতো লাগে। আৰু আমি জনা মতে যে বিজেপি চৰকাৰখনে যে তেওঁলোকোতো আপোনাৰ এতিয়া বৰ্তমান আপোনালোকেও গম পাইছে যে কোনো দুৰ্নীতি বা কিবা এটা হ'ব নাই, যি দুখীয়া দৰিদ্ৰ মানুহে পাব লাগে যি সিদ্ধান্ত যি তেওঁলোকে লৈছে গ্ৰহণ কৰিছে ওপৰ মহলে, কিন্তু তলৰ মহলত কিন্তু কেনেকুৱা কি হৈছে আমি বিশেষ গম তেনেকৈ নাপাওঁ। কিন্তু হ'লেও যিটো আমি জানো মতে তেওঁলোকক আমি অৱগতও কৰিছিলোঁ যে যিসকল দুখীয়া দৰিদ্ৰ মানুহ আছে তেওঁলোকৰ চৰকাৰী শৌচালয় পাব লাগে, ঘৰ ৰীতি যি দুখীয়া দৰিদ্ৰ মানুহ পাব লাগে, লগতে ৰেচন কাৰ্ড ৰীতি পাব লাগে। যে চৰকাৰে যেনেকৈ কৈছে আমি সকলো দুখীয়া দৰিদ্ৰ মানুহক আমি চাইছোঁ,
আমি সকলোখিনি কৰিছো কিন্তু সেইমতে আজি প্ৰতিফলিত হোৱা নাই। সেইকাৰণে চৰকাৰক আকৌ এবাৰ আহ্বান কৰিছো যেন এই ঘৰটিক যেন চৰকাৰৰ ফালৰ পৰা সা সুবিধা এটা দি যেন কৃতাৰ্থ কৰে। ধন্যবাদ। হয় দৰ্শকসকল, যিহেতু এই বাসগৃহত দল সংগঠনৰ নেতৃবৃন্দ আছে, বি লাচিত থানা আছে, তেখেতৰপৰা আমি জানিব বিচাৰিম যে কি ক'ব, আপুনি যিটো দেখা পাই আছে বাসগৃহটো। দেখা গৈছে যে অসম চৰকাৰৰ বিভিন্ন ধৰণৰ আঁচনি তেওঁলোকে প্ৰস্তুত কৰি উলিয়াইছে। হয় তেওঁলোকৰ লেট্ৰিন শৌচাগাৰ শৌচালয় ব্যৱস্থা কৰিছে, সম্পূৰ্ণৰূপে যিবোৰ দুখীয়া দৰিদ্ৰ আছে সকলোৱে ৰাইজে পাইছে। গেছৰ ব্যৱস্থা কৰিছে, তেওঁলোকে খোৱা পানীৰ ব্যৱস্থা কৰিছে, তেওঁলোকৰ চাউলৰ যিটো কাৰ্ড পোৱাৰ ব্যৱস্থা কৰিছে। কিন্তু আজিলৈকে বিগত কংগ্ৰেছ চৰকাৰ হওক, আজি বিজেপি চৰকাৰে হওক, সম্পূৰ্ণৰূপে এই লোকসকলক সম্পূৰ্ণৰূপে কিন্তু চকু মেলি চোৱা নাই। চকুমুটা কুলি ভাও ধৰে এই ৰাস্তাটি সম্পূৰ্ণৰূপে অহা যোৱা কৰি থাকে। তেওঁলোকে প্ৰতিদিনে তেওঁলোকৰ জনপ্ৰতিনিধিসকল যায়, কিন্তু আজিলৈকে এই দুখীয়া দৰিদ্ৰসকলক কিন্তু চকু মেলি চোৱা নাই। আৰু বিশেষকৈ ক'বলৈ গ'লে গেলিঘন তৈল ক্ষেত্ৰ বুলি কোৱা হয়, অসমৰ 55% তৈল এই নগৰীৰ পৰাই সম্পূৰ্ণৰূপে অসম চৰকাৰলৈ ৰয়েলিটি পোৱা, ভাৰত চৰকাৰৰ ৰয়েলিটি গৈ আছে। কিন্তু এটা সাধাৰণ অলপ হয়তো তেওঁলোকৰ চৰকাৰে সকাহ দি পাৰিলে হ'লে তেওঁলোকৰ এটা ৰেচন কাৰ্ড, তেওঁলোকক এটা গেছৰ ব্যৱস্থা, তেওঁলোকৰ এটা ঘৰৰ আৱাস যিটো বনাবলৈ যোজনা আছে তেওঁলোকৰ সম্পূৰ্ণৰূপে দিব পাৰিলে হ'লে। কিন্তু অসম চৰকাৰেতো গাফিলতি বা নাজিয়া মহকুমা প্ৰশাসনৰ আৰু গেলেকী গাঁও পঞ্চায়তৰ সভানেত্ৰী ৱাৰ্ড মেম্বাৰকে ধৰি এটা অনুৰোধ জনাইছো, আপোনালোকৰ যিবোৰ আঁচনি আছে আঁচনিৰ যোগেদি যাতে এই ঘৰখনক উপকৃত কৰি আপোনালোকে সহায় সহযোগ কৰিব বুলি আশা ৰাখিলো। আৰু বিলাসনাথ তৰফৰ পৰা আমি অনাগত দিনত এই ঘৰটো নিৰ্মাণৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে সহায় আগবঢ়াম বুলি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মই প্ৰতিশ্ৰুতিবদ্ধ হলো। দ্ৰুত হ'বলৈ আৰু সত্য বাতৰিৰ বাবে চাই থাকক।